হেল্ল' এভৰিওৱান, মই প্ৰিয়মী গগৈ মোৰ অন্য ডিভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দেশভক্ত তৰুণৰাম ফুকনৰ বিষয়ে এখন ৰচনা। আৰু যদি এই ৰচনাখন কওঁতে ক'ৰবাত ভুল হয় তেন্তে ক্ষমা কৰি দিব। আৰু যদি আপোনালোকে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। বলক তেন্তে আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। দেশভক্ত তৰুণৰাম ফুকন 1877 চনত গুৱাহাটীৰ ভৰলুমুখত দেশভক্ত তৰুণৰাম ফুকনৰ জন্ম হয়। তৰুণৰাম ফুকনৰ পিতৃ নাম আছিল বলোৰাম ফুকন আৰু মাকৰ নাম আছিল ভাগীৰথী দেৱী। ভৱিষ্যতে যে তৰুণৰাম ফুকন এজন মহান লোক হ'ব পাৰে তাৰ অমান ছাত্ৰ হৈ থাকোঁতেই পোৱা গৈছিল। তেতিয়া তৰুণৰাম ফুকন কটন কলেজিয়েট স্কুলৰ ছাত্ৰ। স্কুলৰ বাৰ্ষিকী অধিৱেশনৰ বঁটা বিতৰণী সভাত ফুকনে ইমান সুন্দৰ ভংগীৰে ইংৰাজীত বক্তৃতা দিলে যে সকলোৱে তেওঁৰ বাকপটুতাত মোহিত হ'ল আৰু ভৱিষ্যতে তেওঁ যে এজন সুবক্তা হ'ব সেই কথাত বিজ্ঞজন পতিয়ন গ'ল। সঁচাকৈয়ে ফুকন পিছলৈ এজন সুবক্তা আৰু নাম কৰা উকিল হৈছিলগৈ। ডিব্ৰুগড়ৰ ৰায় বাহাদুৰ পৰশুৰাম খাউণ্ডৰ তৃতীয় কন্যা বিদ্যুৎ প্ৰভা দেৱীৰ লগত ফুকনদেৱৰ শুভ বিবাহ সম্পন্ন হয়। সাংসাৰিক জীৱনত তেওঁ দুটি পুত্ৰ আৰু দুটি কন্যা সন্তান জন্ম লাভ কৰিছিল। কলিকতাত ফুকন ডাঙৰীয়াই যেতিয়া ওকালতি আৰম্ভ কৰে তেওঁৰ ব্যক্তিত্ব, বাগ্মিতা আৰু দক্ষতাৰ বাবে তাৰ বহুতো প্ৰখ্যাত ব্যক্তি আৰু পৰিয়ালৰ লগত বন্ধুত্ব আৰু ঘনিষ্ঠতা হয়। সেই সময়ত তেওঁ অতি বিলাসী জীৱন যাপন কৰিছিল। বিশেষকৈ তেওঁৰ খাদ্য আৰু সাজ পোছাক আছিল অতি ব্যয়বহুল, ইয়াৰ কাৰণো নোহোৱা নহয়। ফুকনৰ বংশ অধিক ধনী হোৱা বাবে তথা নিজেও দেখিবলৈ খুব ধুনীয়া হোৱা হেতুকে এনেবোৰ কথাৰ প্ৰতি তেখেতে আগ্ৰহী আছিল। তেওঁ কলিকতাত ইমানেই জনপ্ৰিয় হৈছিল যে ৰবীন্দ্ৰনাথ ঠাকুৰৰ পৰিয়ালৰ ভিতৰৰ এজনৰ দৰে চলা ফুৰা কৰিছিল। সেই সময়ৰ ৰজা মহাৰজাবিলাকৰ সৈতেও তৰুণৰাম ফুকনৰ সম্পৰ্ক অতি গভীৰ আছিল, বিশেষকৈ কোচবিহাৰৰ ৰজাৰ সৈতে। কোচবিহাৰৰ প্ৰাক্তন মহাৰাজা নৃপেন্দ্ৰ নাৰায়ণ বাহাদুৰে ফুকনক অতি মৰম কৰাৰ উপৰি ৰাজ চিকাৰলৈ আমন্ত্ৰণ জনোৱা কথা গোপীনাথ বৰদলৈদেৱে ফুকনৰ জীৱনী উল্লেখ কৰিছে। তৰুণৰাম ফুকনৰ দুঃসাহসিকতা, উপস্থিত বুদ্ধি আৰু চিকাৰ সম্পৰ্কীয় বহুতো মনোৰম কাহিনী আছে। এইবোৰৰ পৰাই ফুকনৰ মনত কিমান শক্তি আছিল তাক বুজিব পাৰি। ফুকনদেৱক এবাৰ ইংৰাজ চাহাব এজনৰ সৈতে কোচবিহাৰ চিকাৰলৈ নিমন্ত্ৰণ জনোৱা হৈছিল। পিছলৈ এইজন চিকাৰী দুঃসাহসী আৰু বিলাতী আদব কায়দাৰে চলা উকিল তৰুণৰাম ফুকন পৰিৱৰ্তন হৈ এজন প্ৰকৃত স্বাধীনতা সংগ্ৰামী হৈ পৰে। আবেদন নিবেদনৰ দ্বাৰা অভাৱ অভিযোগ পূৰণ নহয় বুলি বিশ্বাস কৰি ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্তৰ ডেকা শক্তিৰ নিচিনাকৈ তৰুণ ফুকন আৰু নবীন চন্দ্ৰ বৰদলৈয়েও দাবী কৰিবলৈ ধৰিলে স্বৰাজ আমাৰ জন্মস্বত্ব। এই প্ৰেৰণা যাতে অটুট থাকে তাৰ বাবে তেওঁলোকৰ লগত দেহেকেহে লাগি গ'ল চন্দ্ৰনাথ শৰ্মা। অসমতো নৱজাগৰণৰ বাবে অসম এছ'চিয়েশ্যনৰ কাম আৰম্ভ কৰে আৰু 1918 চনত বৰপেটা অধিৱেশনত তৰুণৰাম ফুকন অধিৱেশনৰ সভাপতি নিৰ্বাচিত হয়। চাওঁতে চাওঁতে ভাৰতবৰ্ষৰ অইন ঠাইৰ দৰে অসমতো অসহযোগ আন্দোলন তীব্ৰ গতিত আৰম্ভ হ'ল। ইতিমধ্যে তৰুণৰাম ফুকনে গুৱাহাটীৰ আৰ্য কলেজৰ পৰিচালনা সমিতিৰ সদস্য পদ বাদ দিলে আৰু তাৰ পিছত নবীন চন্দ্ৰ বৰদলৈ হতে বোম্বাই নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভালৈ গ'ল। তাত মহাত্মা গান্ধীক লগ পাই অহাৰ পিছত ফুকনৰ আৰু পৰিৱৰ্তন হ'ল। আগষ্ট মাহত মহাত্মা গান্ধী, মৌলানা মহম্মদ আলী চাহাব আদি প্ৰখ্যাত নেতাসকল অসমলৈ আহি ফুকনৰ ঘৰতো আলহী হ'ল। ফুকনৰ ঘৰ মানুহেৰে সেই দুদিন ঠাহ খাই পৰিল। তাতেই ৰাজহুৱা সভা হ'ল আৰু বিলাতী বস্ত্ৰসমূহ পোৰা হ'ল। ফুকনৰ ঘৰত থকা কেইবা হাজাৰ টকাৰ দামী বিলাতী কাপোৰ জুইত জাপি দিয়া হ'ল। আনহাতে ফুকনৰ ঘৰত হোৱা ৰাজহুৱা সভাত উৰ্দু আৰু হিন্দুস্তানী ভাষাত বক্তৃতা দিয়া মৌলানা মহম্মদ আলীৰ বক্তৃতা সুন্দৰকৈ অসমীয়াত ফুকনেই অনুবাদ কৰি গ'ল। তেওঁৰ ভাষাত কিমান দখল ইয়াৰ পৰাই বুজিব পাৰি।
মহাত্মা গান্ধী অসমৰ পৰা উভতি যোৱাৰ পিছত তৰুণৰাম ফুকনে বিশেষকৈ কামৰূপ আৰু গোৱালপাৰাৰ গাঁৱে গাঁৱে খোজ কাঢ়ি কাঢ়ি ৰাইজক স্বাধীনতা আন্দোলনৰ কথা বুজাই ফুৰিছিল। এইদৰে ঘূৰি ফুৰোঁতে ব্ৰিটিছে ফুকন ডাঙৰীয়াক গ্ৰেপ্তাৰ কৰি 108 ধাৰা মতে বিদ্ৰোহী বক্তৃতাৰ দ্বাৰা অশান্তি বিয়পাই তোলা বুলি অভিযুক্ত কৰে। ইয়াৰ পিছত চৰকাৰে ফুকনক জামিনত এৰি দিম বুলি ক'লে, যদিহে ফুকনে প্ৰচাৰ কাৰ্য বন্ধ কৰোঁ বুলি লিখি দিয়ে। ফুকনে তেনে নকৰাত তেওঁক এবছৰ সশ্ৰম কাৰাদণ্ড দিলে। এইদৰে স্বৰাজৰ বাবে তেওঁ কেইবাবাৰো জেল খাটে আৰু জেলত স্বাস্থ্য ভাগি পৰে। অৱশ্যে তেওঁৰ মনটো ভাগি পৰা নাছিল। সুনিপুণ চিকাৰী, আইনজ্ঞ, ৰাজনীতিবিদ তৰুণৰাম ফুকনে অসমীয়া সাহিত্যলৈও যথেষ্ট অৱদান আগবঢ়াইছে। আই মোৰ অসম, নিচলি অসম বুলি সুন্দৰ গীত এটা ফুকনে লিখিছিল। তেওঁৰ কবিতাৰ পুথি স্তুতিমালা, যৌন বিষয়ক পুথি, যৌনতত্ত্ব, চিকাৰৰ ওপৰত চিকাৰ কাহিনী আদিৰ উপৰিও আবাহন, ইয়ং ইণ্ডিয়া আদি কাকতত বিভিন্ন বিষয়ত প্ৰবন্ধ পাতি লিখিছিল। 1939 চনৰ 28 জুলাইত তৰুণৰাম ফুকনে ইহসংসাৰৰ পৰা বিদায় মাগে। আজিও তেখেত আমাৰ মাজত দেশ সেৱাৰ জ্বলন্ত হৈ আছে।